যিহেতু গৰম পৰিছে বহুত টেঙা আঞ্জাত বাহিৰে আৰু বেলেগ আঞ্জাৰে ভাত খাবলৈ মন নাযায় আৰু এইটো কি টেঙা পাত আপোনালোকে চিনি পায় ক'বচোন কোনে কোনে চিনি পায় আৰু এইটো চিনিয়ে পায় এই দুবিধ টেঙা পাত আনিছোঁ আৰু বাল্টিঙতে তিয়াই থৈছোঁ অলপ আৰু এতিয়া মাছখিনি ভাজি আছোঁ আমি দুজনহে মাত্ৰ মানুহ মাছ পোৱা চ' মাথা এটা আছিলে তাকো দি দিলোঁ আৰু তিনিবিছ মাছ আছিলে সেই সেইখিনিকে বনাওঁ বুলি ভাবি লৈছোঁ আৰু আৰু এইফালে তিয়াই থৈছিলোঁ ধূলি যাবৰ কাৰণে ভাতখিনি ধুই ললোঁ এতিয়া আৰু চিম্পুলকৈ বনাইছোঁ এনেকৈ কোনে কোনে খাই ভাল পায় জনাবচোন এতিয়া কালজি অলপ দি দলোঁ অঁ চৰি কাজিয়া নহয় পাঁচফোৰণ পাঁচফোৰণ দিলোঁ তাৰপিছত তেলতে হালধি অকণ দি দিলোঁ আৰু বেলেগ একো দিয়া নাই আৰু তাৰপিছত তেতিয়া এই পাতখিনি দি দিলোঁ পাতখিনি ফুটা চুটা নাই আৰু এইখিনি যিহেতু গলিয়ে যায় লেৰেলি যায় অলপ ভাজিলেই ত' এইবিলাক কুটা কুটি কৰা নাই আৰু তাৰপিছতে ইয়াত ভাজি লাগিব হৈ গৈছে দেখিছেনে লেৰে গৈছে ভাতখিনি আৰু পানী দি দিলোঁ পানীটো এতিয়া পূৰা উতলিছে আঞ্জাখন পানী অলপ বেছিকৈ দি দিছোঁ কাৰণ অলপ বেছিকৈ উতলাম এতিয়া মাছখিনি দি দিলোঁ মাছখিনি দি ঢাকনি মাৰিলোঁ আৰু আজি খাই একদম মজা ল'লোঁ